হোনা হেরা মহাকাল বেরি ভাতৃমরি হেরা নাইক্ষ দাদা স্বর্গরি দেবতা দেবতা স্বর্গরি দেবতা পৃথিবীর ক্ষত্রিয় সমাজে মদ গরিবে গরিবিত হয় মানব কেতিয়াও করে উপহার অদিতির গরিব জাতি অহংকারী স্বার্থপরী দেবতা সমাজে অনার্য বরি বরি বলি হীন বলি চিরকাল ঘৃণাই আমার নকর যদি ইয়ারি যজ্ঞ প্রতিকারী রব জানু কুলার গৌরব রব জানু দানবরী শিরা পূজ্য দিদির সম্মান অস্থির নহবা দাদা অশিরেই অশিরেই জননীর মই বঢ়াম সন্মান অহংকারী স্বার্থপর অহংকারী স্বার্থপর দেব পুরন্দরে আপন হাতে রচিতে মরণর বেদি নাগ নর দৈক্ষ লক্ষ্য আকাশ পাতাল ধ্বংস কৰি এক নিমিষতে ধ্বংস কৰি স্বৰ্গ মৰ্ত্য এই বিশাল বিশ্বত নতুন সৃষ্টিৰ মই মেলিম পাত যোৱাসকল তুৰন্তে সজোৱা মোৰ দৈত্য বাহিনীক প্ৰথমতেই স্বৰ্গ জয় কৰি তাৰ পিছত পৰিৰে মহাৰি অদিতিৰ অপাৰ দৰ্প চম্ৰজাৰ যমদণ্ড হাতে তুলি লৈ দেৱ শূন্যময় কৰিম স্বৰ্গত দেৱ শূন্যময় কৰিম স্বৰ্গত আদেশ হিরধার্য যুবরাজ যত আসাবীর মহাবীর এই দানব কুলত সকলোকে শুনাম আদেশ জগতত নাই কোনো এনে মহাশক্তিবান যি যি দানৱক কৰিব বিঘিনি প্ৰদান অকাল হিমানেই নহে মহাকাল আজির কর্তব্য হেতু অতিকে কঠোরী কোনোবাই যদি করে অমান্য আদেই হবংখে ধ্বংস করি খাও তরিবলির দল দেখবা দানবর আকতে কিমান আছে যত বীরি সৈন্য এই দানব কুলাদি কবা সকলোকে উচ্চস্বরে বিশ্ব ধ্বংস মূর্তি ধরি প্রত্যেক দৈত্যই সদাব লাগিব এই যুদ্ধ অভিযান আদেশ হিরধার্য যুবরাজ ললময় তৃষ্ণ আখি প্রলয়ের ভীষণ দাম খেলে অগ্নি জ্বলাই বিশ্বতময় ধ্বংসর করিম ঘোষণা কপিব দেবতা মানব আকাশ মেদিনী বিশ্বত ধ্বংস করিম ঘোষণা সৃষ্টির কান্তক দেবতার দল এফালন পরা নাক করে কাহিলম কাহিলম অমরাবতী দানবার বাবে
পূজনীয় মাতৃদেৱীবোৰ কিবা হেতু এনে মূৰ্তি তুমি কৰিছা ধৰ পুত্ৰ জাগত আহি মুক্ত কিলৈ আৰক্ত নয়ন দেখো মাতৃ তোমাৰ অভিমান এৰি দিয়া মাতৃদেৱী মোৰ কোৱা শীঘ্ৰে নকৰি পলাম তাৰ আজি আয়ুষৰ আৰু সমাপন মাতৃ তাৰ আয়ুষ আজি হল সমাপন দেৱতা কাপুরু পুত্রটা মাতৃ অকপতে অকপতে কৈছিলো মই মোৰ হৃদয়ৰ কথা কিন্তু কিন্তু এতিয়াও দেখোন তহঁতে ভীৰুতাই লৈ আৱৰ মাতৃ দানৱৰ শক্তি তহঁতে আজি দি ছবিখন মাতৃ ভাঙি পাতি কোৱা মাতৃ উদ্দেশ্য তোমাৰি নহয় যদি সাধ্যৰতে পূৰ্ণ হ'ব জননী কামনা মনৰ পুনৰবাৰ ক'ব লাগিছে শুনি মোৰ অভিসন্তান স্বাৰ্থপৰ খেলি আজি অতি পুত্ৰ দেৱতাসকলে নিজকে সৰ্বশক্তিমান বুলি শূন্য আকাশত আজি জয়ক ধৰি মংগল উৰুলি ধ্বনি কৰি ৰমণী কলে আজি মুকেই মাতৃ সেইবাবে নিত্ৰান্তই অসমৰ্থ যদিহে তহঁত মোৰ হাতে তুলি লৈ মুক্ত ৰমণীৰ ৰঙা ওলাই দুহাতত দেখুৱাম আজি জগতত এই দৈত্য মাতা জিতিৰ শকতে কিমান মাতৃ ক্ষান্ত হোৱা আৰাধ্য চৰণে অবাবতে বাক্যপান হানি নকৰিব মোক দুকুৰে উতলা প্ৰতিহিংসাৰ তাপন হলে দহিছে আমাকো ভোকো পালি চোৱা যদি গৌ মুক্ত শিলৈ দেখা পাবা হৃদয়ৰ ৰক্ত ফলকত লিখা আছে অভিমানী দেৱতাৰ স্বৰ্ণ সিংহাসন সখা কৰা বিশ্বজয়ী একমাত্ৰ হিৰণ্যৰ লক্ষ্য জীৱনৰ যোৱা মেৰি ভাতৃমৰি হিৰণ্যক্ষ তুৰন্তে সজোৱা দুবাৰী দানৱাৰী বিপদ বাহিনী জননীয়ে আজি বিচাৰিছে মই মাতৃ বুকুৰি শুনে মোকো লাগে আজি সেই বৈ মাতৃৰ বুকুৰ তপ্ত ৰক্ত কোনে পূজনীয় মাতৃদেৱী মোৰ নহব অস্থিৰ তোমাৰ শক্তিতেই দীপ্তিমান হৈ আজি প্ৰলয়ৰ ভীষণ হুংকাৰে স্বৰ্গ মৈত্য মেদিনী কপাই
ভয়ঙ্কর গদাধারী হিরো নাই কবির থমতেই যাব আজি স্বর্গ অভিমুখে হরি তব উদ্দীপন বাণী অন্তরতময় লোভিষু প্রেরণা প্রতিহিংসা প্রতিহিংসা মাতৃ ঋণ পরিশোধ করিবৰ বাবে আজিমই অকলেই বিশ্বজুৰি পলায়ন কৰিম ঘোষণা দেৱতাৰ তপ্ত ৰক্ত বুকুৰ অনিত পান কৰি হিৰণাই কবিৰৰ তৃষ্ণা তুলসী কৰিম শীতল ভোলামহকল প্ৰলয়ৰ ভীষণ মূৰ্তিৰে যাওঁ আজি স্বৰ্গ অভিমুখে ভক্তি পৰীক্ষা হ'ব আজি দেৱ দানৱৰ দেৱতাৰ অমৰাৱতী শাস্ত্ৰত পৰিণত কৰি ওৰুৱাব লাগিব দানৱৰ বিজয় পতাকা হৃদয়ৰ স্তরে স্তরে প্রতি ধমনীতে গণতৃষ্ণাবাহী উন্মাদ কৰিছে মোক প্ৰতি পলকতে মহাকাল নাপাম নেকি যোগ্যজন প্ৰতিদ্বন্দ্বী মোৰ যুবরাজ দানবর পছন্দ বিক্রমত ধ্বংস হব দেবগণ এটি পলকতে দানবর প্রত্যেক হেনাই রণভূমি করি কম্পমান দেখুৱাব জগতত দানবর শক্তি কিমান সৈন্যমৰ সকলো দানৱ বাহিনী কোনে বাধা দিব দানৱৰ এনেখন সূৰ্যই শক্তি জ্বলিব ভীষণ বেগে প্ৰলয় অগ্নি ভস্মীভূত হব দেৱপুৰী ভস্ম হৈ দেই পৰি যাব আজি নিজেই পুৰন্দৰ অত দিনে সাঁচি থোৱা কামনা মনৰ দেৱতাৰ তপ্ত ৰক্তে আজি কৰিম পূৰণ তাৰে নিমিত্তে হৌৱা জননী নীতিয়ে ৰণচন্দী মূৰ্তি ধৰি হাতত মুক্ত লৈ বাৰে বাৰে মুখেই কৰে আশীৰ্বাদ পুত্ৰ হিৰণ্যাক্ষ পুত্ৰ হিৰণ্যাক্ষ পুত্ৰ হিৰণ্যাক্ষ বীৰ পুত্ৰ হিৰণ্যাক্ষ মোৰ মাতৃ লোৱা পুত্ৰ এই মুক্ত অশীষ জননীৰ আৰ্থিক নিৰ্মালী লোৱা পুত্ৰ এই মুক্ত অশীষ জননীৰ আৰ্থিক নিৰ্মালী জ্বলিছে আগ্নেয়গিৰি দৈত্যৰ হকতিৰ তাইক আৰু পৰিত্ৰাণ আজি যোৱা পুত্ৰ আগবাঢ়ি নকৰিবা মনত অলপ সংকোচ পাপ হওক পুণ্য হওক নালাগে ভাবিব তিলোক বিজয় তুমি পুত্ৰ তিলোক বিজয় তুমি মহা শক্তিবান পূজনীয় মাতৃদেৱী মোৰ নকৰিবা অলপ সন্দেহ দেৱকুল ধ্বংস কৰি দেখুৱাম জগতক কত শক্তি ধৰে এই অদিতি নন্দনে জয় হিরণাক্ষ হিরণ জয় হিরণাক্ষ হিরণ জয় হিরণ্যকশিপুৰ হৌৱা সুৰা মাত্ৰে সুদৰাৰ ফালে চাৰিওফালে জয়ধ্বনি কৰিছে আমাৰ মাতৃ
নকৰিবা মোক অলপ সন্দেহ বলা বলা পুত্ৰ দেখুৱাই দিওঁ তোমাক সেই দেৱতাৰ অভেদ্য পাচিৰ দেৱ মাতা অদিতি আজি হ'ব নিশ্চয় নিৰ্মূল নয়ন সাৰ্থক হ'ব দেখি সেই দৃশ্য বিতুপন পুত্ৰ হিৰণ্যাক্ষ নকৰি পলম বলা পুত্ৰ বলা দেখুৱাই দিওঁ তোমাক সেই দেৱতাৰ অভেদ্য পাচিৰ ব্যৰ্থ হ'ল মোৰ এই অভিযান স্বৰ্গ মৰ্ত্য আকাশ পাতাল সকলোৱে হিৰণ্যাক্ষকে দেখি দূৰতে হৈছে বিদুৰ তথাপিতো নাপালো মই সমকক্ষ প্ৰতিদ্বন্দ্বী যুৱৰাজ ই অতি সত্য কিন্তু এইবাৰ ষড়যন্ত্ৰ কৰি দেৱতাই চাপিছে কাষ নাৰায়ণৰ প্ৰতিশ্ৰুতি পাই বোলে বৈকুণ্ঠপতিৰ গোপনে গোপনে ষড়যন্ত্ৰ কৰি ৰচিছে সমৰৰ ৰচনা আক্ৰমিব হেনো দানৱ হেনাক মোকতো তাকেই লাগে মহাত্মা যুদ্ধ বিনা ব্যৰ্থ এই দুৰ্জয় শকতি গোবিন্দ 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 রাম মুরারি হরি অধিকারী যুৱৰাজ কৰা দে মহাকাল দেৱতা নহয়তো দেৱৰ্ষি নাৰদ চিৰখন সকলো বাৰ্তা দিব পাৰে এই শিষ্যমতে পাব পাৰো আজি তাৰ মুখে আমি সঠিক সন্ধান ক'ত সেই কলৰীয়া দেৱতা ক'ত সেই মোৰ চিৰ শত্ৰু হিৰু নাৰায়ণ গোবিন্দ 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 রাম মুরারি অনন্ত কোটি ব্রহ্মাণ্ড হরি অধিকারী হরি অধিকারী নারায়ণ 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 জয় হোক দেব তেন্তে কোৱাৰি বৰ্ষি কি বাৰ্তা আনিছা তুমি পালাৰে মোৰ যোগ্য প্ৰতিদ্বন্দ্বী আৰু ক'ত সেই কলৰীয়া দেৱতা ক'ত সেই মোৰ চিৰ শত্ৰু হিৰু নাৰায়ণ মহাভাগ্য হিৰণ্যাক্ষ বীৰী ও তোমাকেই বিচাৰি বিচাৰি ত্ৰিভুৱন মই খাইছো হাবা ধৰি খাই তথাপিতো সুধিছা যেতিয়া এই নাৰদক ও সংক্ষেপতে কওঁ শুনা কোৱা ও নাৰায়ণ কম্পমান আজি তোমাৰ নাম ও তই শক্তিহীন আজি পথৰে
ভিক্ষাৰী বৰ্তমান চিন্তা কৰি সেই পৰলীয়া দেৱতাৰ কথা আৰু ভীৰু নাৰায়ণৰ কথা ভাবি তোমালোকে কালংক্ষয় নকৰিবা দৈত্যবীৰ কিন্তু স্বচক্ষে দেখিলো কি বীৰেন্দ্ৰ কেশৰী শুদ্ধ লাগে বুলি পাতালতে কৰিছে প্ৰৱেশ ক'ত আছে হিৰণ্যকশিপুৰ ক'ত আছে হিৰণ্যকশিপুৰ বুলি সি কৰিছে গৰ্জন এবারে কি কোন হে বীর দেবতা গন্ধর্ব অথবা নর পৃথিবীর অকুত জীবিত এই হিরণ্যকশিপুর অরিমান হচ্ছে প্রতি যুদ্ধ বিষয়ে কৰিছে স্মৰণ যদিও বা আহিছে সি মৃত্যুকেই বিচাৰি বলবীৰ্য দেখি কিন্তু তোমাৰ এই সমকক্ষ হ'ব যেন মোৰ অনুমান এবারে কি কিন্তু তুমি ভবাৰ দৰে সি না কিন্নৰ গন্ধৰ্ব কিন্নৰে একোৱেই নহয় তেন্তে বৰা স্বৰূপে ৰূপ ধৰি ধৰণীতে এক মহাশক্তিশালী কৰিছে ধাৰণ আৰু পৰমা সুন্দৰী দৈত্যৰাজ পৰমা সুন্দৰীকো পত্নী ৰূপে পাব খুজে সি নিজ অভিৰুচি মতে ঠিক কলা দেবরে কি আখার কমিনি মোর ধরিত্রীক পাব খুঁজে হি পত্নী রূপে মোরে জীবন্ত কালত বলা দেবরে কি দেখুৱাই দিয়া কোন ফালে আছে এই দাম্ভিক বৰা নারায়ণ মোৰ যাবৰ সাধ্য নাই দৈত্যৰাজ দেবরে কি দেখিলেই তাৰে সেই ভয়ংকৰ ৰূপ চুলি আগে জিয় যায় এই পথেৰে তুমি পুৱাগ্ৰসৰ সমুদ্ৰৰ তীৰতে নিশ্চয় লগ পাবা সেই দুৰ্দান্ত বৰাহ শীঘ্ৰে যোৱা দৈত্যবীৰে পৰাস্ত কৰি সেই দুৰ্দান্ত বৰাহক হৈ আহা তুমি নিজ অভিৰুচি মতে পৰাজয় তেন্তে আজি এই গোসাম মই তাৰ জনৰে হেপা বৰা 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 কত হেই দুষ্ট হিরণ্যকশিপু অত্যাচারী দুর্দান্ত দানব কিবা হেতু পাই ধরে দেখে করে কষ্ট করুন কত হেই দুষ্ট হিরণ্যকশিপু বৰা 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 কোন হেরো দাম্ভিক বৰা নাগ নর দেবতা গন্ধৰ্ব সকলোৱে হিৰণ্যকশিপুৰ ভয়ত দূৰতে হৈছে বিদুৰ তেনেখন দিতি নন্দন হিৰণ্যকশিপুক আহ্বানিছ তই যুদ্ধৰ বাবে সামান্য জীৱ বধ কৰি মই দুৰ্নামৰ জীৱ নিবিচাৰো কদাপি যা হিৰণ্যকশিপুই আজি তোক দিছে প্ৰাণদান মূৰ্খ দৈত্য সামান্য বৰা হ'বই নহওঁ কদাপি যুদ্ধ পূৰ্ণ কৰো ৰণতৃষ্ণাটোৰ তেন্তে দূৰ কৰ মোৰ আজি ৰণ তৃষ্ণা সঁচাকৈ আজি ভাগ্যত মোৰ মিলিছে যোগ্য প্ৰতিদ্বন্দ্বী
এই বড়া তে তোর বুদ্ধ পরিচয় মূর্খ দানৱ এতিয়াও নিচিনিলি মোকো সোণ হেৰো অভিমানী অত্যাচাৰী মৰণৰ আগমুহূৰ্তত শুনিল এটি কথা পশু শক্তি নিধনৰ বাবে পশু শক্তি নিধনৰ বাবে আজি মই নিজেই নাৰায়ণ নারায়ণ দূর করতেন তে আজ মোর রণ তৃষ্ণা বেশ তেন্তে মৰণৰ সময়টোৰ চাপিয়ে লুটাৰ